কথাটো হল যে রেলে নিবিদা এখন উলিয়াইছিলে, আমার মানুহ কোনেও তাত আবেদন নজনালে, কোনোবা আনে আবেদন জনালে, এইটো গুৱাহাটীৰ পেপাৰ বিলাকতো আবেদন ওলাইছিলে, আৰু আমাৰ ইমান ভাল ব্যৱসায়ী আছে, তেওঁলোকে আবেদন কৰিব পাৰিলেহেঁতেন। যি নহওক, মই যোগাযোগ কৰিছোঁ যে ৰাজ্য চৰকাৰে মাটিখিনি ৰাখি থ'ব পাৰে নেকি, কিন্তু প্ৰক্ৰিয়াটো কি পৰ্যায়ত আছে আমাৰ ফালৰ পৰা যোগাযোগ কৰা হৈ আছে আমি গম পাম। কিন্তু এই মাটিবিলাক ৰেলৰ মাটি, আৰু ৰেলৰ এটা পলিচি আছে যে ৰেলে 35 বছৰৰ কাৰণে লীজত দিয়ে, আৰু অসমৰ বহুত মাটি তেনেকুৱা নিবিদা ওলাব। গতিকে অসমীয়া ব্যৱসায়ীসকলে এই নিবিদাত অংশ ল'ব লাগে, কাৰণ এইটো ৰেলৰ নেশ্যনেল পলিচি। কথাটো হ'ল যে ৰেলে নিবিদা এখন উলিয়াইছিলে, আমাৰ মানুহ কোনেও তাত আবেদন নজনালে, কোনোবা আনে আবেদন জনালে, এইটো গুৱাহাটীৰ পেপাৰবিলাকতো আবেদন ওলাইছিলে, আৰু আমাৰ ইমান ভাল ব্যৱসায়ী আছে, তেওঁলোকে আবেদন কৰিব পাৰিলেহেঁতেন। যি নহওক, মই যোগাযোগ কৰিছোঁ যে ৰাজ্য চৰকাৰে মাটিখিনি ৰাখি থ'ব পাৰে নেকি, কিন্তু প্ৰক্ৰিয়াটো কি পৰ্যায়ত আছে আমাৰ ফালৰ পৰা যোগাযোগ কৰা হৈ আছে আমি গম পাম। কিন্তু এই মাটিবিলাক ৰেলৰ মাটি, আৰু ৰেলৰ এটা পলিচি আছে যে ৰেলে 35 বছৰৰ কাৰণে লীজত দিয়ে, আৰু অসমৰ বহুত মাটি তেনেকুৱা নিবিদা ওলাব। গতিকে অসমীয়া ব্যৱসায়ীসকলে এই নিবিদাত অংশ ল'ব লাগে, কাৰণ এইটো ৰেলৰ নেশ্যনেল পলিচি। কথাটো হ'ল যে ৰেলে নিবিদা এখন উলিয়াইছিলে, আমাৰ মানুহ কোনেও তাত আবেদন নজনালে, কোনোবা আনে আবেদন জনালে, এইটো গুৱাহাটীৰ পেপাৰবিলাকতো আবেদন ওলাইছিলে, আৰু আমাৰ ইমান ভাল ব্যৱসায়ী আছে, তেওঁলোকে আবেদন কৰিব পাৰিলেহেঁতেন। যি নহওক, মই যোগাযোগ কৰিছোঁ যে ৰাজ্য চৰকাৰে মাটিখিনি ৰাখি থ'ব পাৰে নেকি, কিন্তু প্ৰক্ৰিয়াটো কি পৰ্যায়ত আছে আমাৰ ফালৰ পৰা যোগাযোগ কৰা হৈ আছে আমি গম পাম। কিন্তু এই মাটিবিলাক ৰেলৰ মাটি, আৰু ৰেলৰ এটা পলিচি আছে যে ৰেলে 35 বছৰৰ কাৰণে লীজত দিয়ে, আৰু অসমৰ বহুত মাটি তেনেকুৱা নিবিদা ওলাব। গতিকে অসমীয়া ব্যৱসায়ীসকলে এই নিবিদাত অংশ ল'ব লাগে, কাৰণ এইটো ৰেলৰ নেশ্যনেল পলিচি। কথাটো হ'ল যে ৰেলে নিবিদা এখন উলিয়াইছিলে, আমাৰ মানুহ কোনেও তাত আবেদন নজনালে, কোনোবা আনে আবেদন জনালে, এইটো গুৱাহাটীৰ পেপাৰবিলাকতো আবেদন ওলাইছিলে, আৰু আমাৰ ইমান ভাল ব্যৱসায়ী আছে, তেওঁলোকে আবেদন কৰিব পাৰিলেহেঁতেন। যি নহওক, মই যোগাযোগ কৰিছোঁ যে ৰাজ্য চৰকাৰে মাটিখিনি ৰাখি থ'ব পাৰে নেকি, কিন্তু প্ৰক্ৰিয়াটো কি পৰ্যায়ত আছে আমাৰ ফালৰ পৰা যোগাযোগ কৰা হৈ আছে আমি গম পাম। কিন্তু এই মাটিবিলাক ৰেলৰ মাটি, আৰু ৰেলৰ এটা পলিচি আছে যে ৰেলে 35 বছৰৰ কাৰণে লীজত দিয়ে, আৰু অসমৰ বহুত মাটি তেনেকুৱা নিবিদা ওলাব। গতিকে অসমীয়া ব্যৱসায়ীসকলে এই নিবিদাত অংশ ল'ব লাগে, কাৰণ এইটো ৰেলৰ নেশ্যনেল পলিচি।